নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল আজি নৱম শ্ৰেণীৰ গণিতৰ অনুশীলনী 12.1ৰ 7 নম্বৰ আৰু 8 নম্বৰ প্ৰশ্ন দুটাৰ সমাধান কৰিম আগৰ কেইটামান ভিডিঅ'ত 6 নম্বৰ প্ৰশ্নলৈ সমাধান কৰা হৈছে সেই ভিডিঅ' কেইটাৰ লিংক ডেসক্ৰিপচনত দিয়া আছে তোমালোকে চাই ল'ব পাৰিবা এতিয়া 7 নম্বৰ প্ৰশ্নটো চোৱা এটা সমবাহু ত্ৰিভুজৰ কালি নিৰ্ণয় কৰা যাৰ পৰিসীমা 24 সেন্টিমিটাৰ হিৰনৰ সূত্ৰ ব্যৱহাৰ কৰি ত্ৰিভুজ এটাৰ কালি নিৰ্ণয় কৰিবলগীয়া হলে ত্ৰিভুজটোৰ বাহু তিনিটাৰ মাপ দিয়া থাকিব লাগিব ইয়াত ত্ৰিভুজটোৰ বাহুৰ মাপ দিয়া হোৱা নাই ইয়াত কেৱল ত্ৰিভুজটোৰ পৰিসীমাটো দিয়া আছে পৰিসীমা হ'ল 24 সেন্টিমিটাৰ কিন্তু ইয়াত এটা কথা কৈছে যে ত্ৰিভুজটো সমবাহু ত্ৰিভুজ এটা সমবাহু ত্ৰিভুজৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য সমান সমান গতিকে সেই সমবাহু ত্ৰিভুজটোৰ পৰিসীমা যেহেতু ইয়াত দিয়া আছে গতিকে পৰিসীমাৰ পৰা আমি প্ৰতিটো বাহুৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিব পাৰিম এতিয়া চোৱা ধৰা হ'ল সমবাহু ত্ৰিভুজটোৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য a ইয়াত আমি প্ৰতিটো বাহুৰ দৈৰ্ঘ্য যেহেতু a ধৰিছো গতিকে ত্ৰিভুজটোৰ পৰিসীমা হ'ব a + a ইয়াত দিয়া আছে পৰিসীমা 24 সেন্টিমিটাৰ দিয়া আছে পৰিসীমা 24 সেন্টিমিটাৰ এতেকে a + a = 24 implies a তিনটা যোগ কৰিলে হ'ব 28 24 a = 24/3 এতেকে a = 8 সেন্টিমিটাৰ সমবাহু ত্ৰিভুজটোৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য আমি কিমান পালো 8 সেন্টিমিটাৰ এতিয়া হিৰনৰ সূত্ৰটো হ'ল √s whole into s minus a s minus b s minus c ইয়াত s টোৱে বুজাইছে পৰিসীমাৰ আধা গতিকে আমি প্ৰথমতে পৰিসীমাৰ আধাটো উলিয়াব লাগিব ইয়াত আমি লিখিম অৰ্ধ পৰিসীমা s = ইয়াত দিয়া আছে পৰিসীমা 24 সেন্টিমিটাৰ 24/2 = 12 সেন্টিমিটাৰ এতিয়া ত্ৰিভুজটোৰ কালি হ'ব ত্ৰিভুজটোৰ কালি √, আমি সূত্ৰটো কি বুলি লিখিছিলো √s whole into s minus a s minus b s minus c ইয়াত আমি ধৰিছো কি ত্ৰিভুজটোৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য a গতিকে ইয়াত আমি লিখিম s whole into s minus a s minus a s minus a যেহেতু ত্ৰিভুজটোৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য a এতিয়া s আৰু a ৰ মানটো বহাই দিওঁ s ৰ মানটো হ'ল 12 minus a ৰ মানটো হ'ল 8 12 minus 8 আকৌ 12 minus 8 ইয়াৰ এককটো হ'ব সেন্টিমিটাৰ স্কয়াৰ 12 minus 8 = 4 12 minus 8 = 4 12 minus 8 = 4 সেন্টিমিটাৰ স্কয়াৰ 12ক আমি এনেদৰে লিখিব পাৰো 3 * 4 * 4 * 4 * 4 সেন্টিমিটাৰ স্কয়াৰ এতিয়া এই দুটা 4 ৰ পৰা এটা 4 উলিয়াই আনিম আকৌ এই দুটা 4 ৰ পৰা এটা 4 উলিয়াই আনিম তাৰ পিছত মূল চিহ্নৰ ভিতৰত থাকিব 3 সেন্টিমিটাৰ স্কয়াৰ
এতিয়া 4 4 গুণ 16 √3 সেন্টিমিটাৰ স্কয়াৰ এতিয়া সমবাহু ত্ৰিভুজটোৰ কালি আমি কিমান পালো 16 √3 সেন্টিমিটাৰ স্কয়াৰ এতিয়া 7 নম্বৰ প্ৰশ্নটোৰ সমাধান হ'ল এতিয়া 8 নম্বৰ প্ৰশ্নটো কৰো 8 নম্বৰ প্ৰশ্নটো চোৱা এটা সমকোণী ত্ৰিভুজৰ অতিভুজৰ মাপ 13 সেন্টিমিটাৰ আৰু এটা বাহুৰ মাপ 5 সেন্টিমিটাৰ ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰা ইয়াত দুটা বাহুৰ মাপ দিয়া আছে তৃতীয় বাহুটোৰ মাপ দিয়া নাই আমি হিৰনৰ সূত্ৰ ব্যৱহাৰ কৰি যেতিয়া এটা ত্ৰিভুজৰ কালি নিৰ্ণয় কৰো তেতিয়া সেই ত্ৰিভুজটোৰ বাহু তিনিটাৰ মাপ আমি জানিব লাগিব কিন্তু ইয়াত তিনিটা বাহুৰ মাপ দিয়া নাই দুটা বাহুৰ মাপহে দিছে কিন্তু ইয়াত এটা কথা কৈছে যে ত্ৰিভুজটো সমকোণী ত্ৰিভুজ আমি এটা কথা জানো এটা সমকোণী ত্ৰিভুজৰ অতিভুজৰ বৰ্গ আন বাহু দুটাৰ বৰ্গৰ যোগফলৰ সমান ইয়াক পাইথাগোৰাছৰ উপপাদ্য বুলি কোৱা হয় ধৰি লৈছো এই বাহুটো C এটো অতিভুজ এটো যদি সমকোণ হয় তেতিয়া হলে এই বাহুটো হ'ব অতিভুজ আৰু এটো বাহু ধৰিছো A আৰু এটো বাহু ধৰিছো B তেতিয়া হলে পাইথাগোৰাছৰ উপপাদ্য মতে C স্কয়াৰ A স্কয়াৰ B স্কয়াৰ সমকোণী ত্ৰিভুজৰ অতিভুজৰ বৰ্গ আন বাহু দুটাৰ বৰ্গৰ যোগফলৰ সমান গতিকে এই উপপাদ্যটো ব্যৱহাৰ কৰি আমি এই ত্ৰিভুজটোৰ তৃতীয় বাহুটোৰ মাপ নিৰ্ণয় কৰিম আৰু তৃতীয় বাহুটোৰ মাপ নিৰ্ণয় কৰাৰ পিছত আমি হিৰনৰ সূত্ৰ ব্যৱহাৰ কৰি ত্ৰিভুজটোৰ কালি উলিয়াব পাৰিম এতিয়া চোৱা ধৰা হ'ল সমকোণী ত্ৰিভুজটোৰ বাহু তিনিটা A B আৰু C য'ত C অতিভুজ ইয়াত আমি কি ধৰিছো C হল অতিভুজ C যদি অতিভুজ হয় তেতিয়া হলে ইয়াৰ মাপ হ'ব 13 সেন্টিমিটাৰ এতেকে C = 13 সেন্টিমিটাৰ আৰু এটা বাহুৰ মাপ দিয়া আছে 5 সেন্টিমিটাৰ গতিকে ধৰি লওঁ এ বাহুটোৰ মাপ 5 সেন্টিমিটাৰ ধৰা হ'ল A = 5 সেন্টিমিটাৰ এতিয়া পাইথাগোৰাছৰ উপপাদ্য ব্যৱহাৰ কৰি পাওঁ A স্কয়াৰ B স্কয়াৰ = C স্কয়াৰ এৰ মাপটো হ'ল 5 স্কয়াৰ B স্কয়াৰ = C ৰ মাপ হ'ল 13 স্কয়াৰ 5 স্কয়াৰ = 25 B স্কয়াৰ = 13 স্কয়াৰ = 169 implies B square is equal to 169 minus 25 B square is equal to ইয়াৰ পৰা এটো বিয়োগ কৰিলে হ'ব 144 B is equal to √144 এতেকে B is equal to হ'ব 12 সেন্টিমিটাৰ এতিয়া সমকোণী ত্ৰিভুজটোৰ বাহু তিনিটাৰ মাপ পালো গতিকে হিৰনৰ সূত্ৰ ব্যৱহাৰ কৰি আমি ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰিব পাৰিম এতিয়া ত্ৰিভুজটোৰ কালি নিৰ্ণয় কৰো প্ৰথমতে আমি পৰিসীমাৰ আধাটো উলিয়াই লওঁ অৰ্ধ পৰিসীমা S is equal to A plus B plus C divided by 2 এতিয়া ইয়াত আমি A ধৰিছিলো 5 সেন্টিমিটাৰ B কিমান পালো 12 সেন্টিমিটাৰ আৰু C ধৰিছিলো 13 সেন্টিমিটাৰ
divided by 2 centimeter. 5 12 17 17 13 30 centimeter 15 centimeter. এতিয়া আমি পৰিসীমাৰ আধা কিমান পালো 15 centimeter. এতিয়া ত্ৰিভুজটোৰ কালি হ'ব ত্ৰিভুজটোৰ কালি root over s whole into s minus a s minus b s minus c is equal to root over s s মান to whole 15 s minus a 15 minus a মান to কিমান 5 cm 15 minus 5 ইয়াৰ পিছত s minus b 15 minus b মান to whole 12 s minus c 15 minus c whole 13 centimeter square. 15 minus 5 10 15 minus 12 3 15 minus 13 2 centimeter square. এতিয়া আমি 15 ক 3 into 5 বুলি লিখিম 15 ক আমি 3 into 5 বুলি লিখিব পাৰো আকৌ 10 ক আমি 2 into 5 বুলি লিখিব পাৰো into 3 into 2 centimeter square. আমি ইয়াৰ বৰ্গমূল ল'ব পাৰো তথাপি ইয়াক আমি অকনমান সজাই লওঁ ইয়াত 2 দুটা আছে একেলগে লিখো 2 into 2 3 দুটা আছে ইহঁতকো একেলগে লিখো তাৰ পিছত 5 দুটা আছে ইহঁতকো আমি একেলগে লিখো 5 into 5 centimeter square. এতিয়া এই 2 দুটাৰ পৰা এটা 2 ওলাই আহিব 3 দুটাৰ পৰা এটা 3 ওলাই আহিব আৰু 5 দুটাৰ পৰা এটা 5 ওলাই আহিব centimeter square. এতিয়া ইহঁতক পূৰণ কৰিলে পাম 2 3 গুণ 6 6 5 গুণ 30 ত্ৰিভুজটো কালি আমি কিমান পালো 30 centimeter square. ছাত্ৰ ছাত্ৰীসকল আজি 7 নম্বৰ আৰু 8 নম্বৰ প্ৰশ্ন দুটাৰ সমাধান কৰিলো আজি এই 12.1 অনুশীলনীটো শেষ হ'ল পৰৱৰ্তী ভিডিঅ'ত আমি 12.2 অনুশীলনীটো কৰিম আজিলৈ ইমানেই ধন্যবাদ